हेलो एवरीवन, गुड मॉर्निंग, वेलकम बैक टू माय चैनल। पुनर्बार सकुके मोर अन्य भिडिओ स्वागत जानसो और कि खबर आपनलोर जानवसुन मोक कमेन्ट करि बार भाले आसो बर्तमान मोर खबर भाले। आरो आजी जोरहाटर बतर तो कथा कबले गले इमाने धुनिया बतर माने कि कमार बुझाबो नोवारो आरो जोरहाटबासी सकले निश्चय गम पाबो आरो आजी बतर तो कथा। आरो आजी सेटरडे हय हा तो बतर माने आज रातिपा इमान धुनियाके बता मारी आसे नहय आगफाले बही माने तेनेके बहुत भाल लागि आसे आरो मनटो हे आरो बहुत दिनर पिसत एनेके बता आरो अकमान सिपसिपिया बरखुन हेया पाइसो आरो भाल लागिसे मनटो नहले किमान गरम थाकिबो के नवारी। आरो जेहेतु 15 अगस्त पाले हिए आपनालके घरत फ्लेग हेरी करिसे ने नाय आगफाले जे फ्लेग गिटा लगाबले दिसे नहय एतिया घर सबरे घर लगाल बार अलग आगते देखा रब एक मिनट सब फ्लेग क्या देखिसे नमार फ्रंटर घर है यू कत फ्लेग और एमार है ये लगे बड़ धुनिया लगे ना एनेकजे उड़ी आस बड़ धुनिया लगे और ये लगे और इते मेक्सीमे लगाले बारे मोर राइट साइडे लेफ्ट साइडे सबते लगाले अलरेडी आमी लगालो और आपनालके लगाइसे ने नाय कबसुन दे सो आपनालकक तो देखालो ए फ्लेग केनेके लगाइसु और आमार एखिनिते लगालेसे और मय जेते रातिपा लिपस्टिक लगाइसे आसु तार एटा कारण आसे मय माने हेरी अभिक पुरा फोर्स करि आसु जे मोक रिल्स बनाय दिया कारण बहुत दिन होल रिल्स बनवा हुआ नाय कारण मय माने बाहिरत रिल्स बनाय बेसी ভাল পাও ভাল লাগে আর বাহিরত বেছি ধুনিয়া লাগে আর রিলস বিলাক আৰু কি বুলি কয় এইকেইদিন দেখিছে ন কেনেকুৱা ৰোড আৰু ইমান গৰম বাহিৰত ৰিলস বনাব পাৰি নেকি পসিবল নহয় নহয় জানো আৰু আজি বতৰটো ইমান ভাল ন বতা মাৰি আছে দেখি পিনি মই একদম পুৰা অভিক মানে জুৰি আছো বনাই দিয়া বুলি কৈছে যে ঠিক আছে বনাই দিম বুলি আৰু বনাই দিয়ে বাৰু হি বহুতখিনি সাপোর্ট কৰে তাৰপিছত হি নিজে বনাই কেতিয়াবা মোৰ লগত নিজে বনাও বুলি কয় আৰু মই জোৰ নকৰো আৰু হেই কাৰণে ভাবিছো ৰিলস বনাও বুলি মই মানে এটো লিপষ্টিকৰ সেটটো মই লগাইছিল এটো ভাল লাগিব মানে বাহিৰত হেই কাৰণে মই বুলু ভিডিও এতিয়া মই ষ্টাৰ্ট কৰিমে যেতিয়া ব্লগটো তেতিয়া গম পামি ন ভাল লাগিছে নে নাই হেই কাৰণে মই লগাইছিল ভাল লাগিছে বাৰু চাওচোন এটুকে লগাও নে কি সেইটোৱে আৰু আৰু আপোনালোকৰ লগত মই কেইটামান প্ৰডাক্টৰ মানে কেইটামান মোৰ বস্তু আৰু মই নিজে পৰ্চেজ কৰিছিলোঁ তেনেকুৱা কেইটামান বস্তু আপোনালোকৰ লগত শ্বেয়াৰ কৰিম ৰব মই দেখাই আছো আপোনালোকক তো আজিৰ মই দিনটো কি কৰোঁ কি নকৰোঁ আপোনালোকৰ লগত মই শ্বেয়াৰ কৰিম বুলি ভাবিছোঁ কি দেখাব পাৰোঁ নাজানো আৰু তো মই ব্লগটো আজি ইয়াৰ পৰা ষ্টাৰ্ট কৰিছোঁ আৰু ঠিক আছে এতিয়া ষ্টাৰ্ট কৰো বুলো তো আপোনালোকক যে মই কম বুলি কৈছিলোঁ মোৰ কেইটামান বস্তুৰ কথা যোনকেইটা বস্তু মই কেইদিনমানৰ আগতে মই কিনিছিলোঁ আৰু সেইটো মই কিনিছিলোঁ পার্পল ডট কমৰ পৰা আপোনালোকে পার্পল ডট কমটো প্লে ষ্টোৰত গৈ পিনি ইনষ্টল কৰিলে আপোনালোকে সেইটো এপ পাই যাব ইজিলি আৰু মই তাৰ পৰা কিনিছিলোঁ মই দেখাই দিছোঁ আপোনালোকৰ লগত সেইকেইটা শ্বেয়াৰ কৰিছোঁ এটো এটা টোনাৰ এটো কুকাম্বাৰ টেন টোনাৰ হয় বহুত ভাল হয় গ্লোয়িং হয় গ্লো কৰে স্কিনটো বহুত আৰু এটো এটা গ্লো টোনাৰেই হয় আৰু এটো হৈছে ভিটামিন সি গুড ভাইবছৰ হয় মই এইকেইটা আপোনালোকৰ লগত আগতেও মই শ্বেয়াৰ কৰিছোঁ আগৰ ভিডিঅ'কেইটাতো বহুতকেইটা ভিডিঅ'ত মই চাগে দেখাইছোঁ এইটো মোৰ ফেভৰেট হয় এইকেইটা বস্তু টোনাৰ ভাল লাগে আৰু বহুত ভাল লাগে আৰু নেক্সট আৰু আপোনালোকৰ লগত মই শ্বেয়াৰ কৰিম এইটো এটা সানস্ক্রিন হয় এতিয়া যেহেতু ইমান গরম আৰু ইমান ৰোদ আৰু আমাৰ স্কিনৰ কাৰণে এটো সবতছে বেছি ইম্পৰটেন্ট হয় সানস্ক্রিন আপোনালোকে যিকোনো সানস্ক্রিনে ইউজ কৰিব পাৰে যাৰ স্কিনত মানে জেনেকুৱাটো সুট কৰে হেনেকৈ আপোনালোকে ইউজ কৰিব পাৰে আৰু মই এটো নতুন কেটা লৈছো লেকমি এটো মানে স্পেশালি মোৰ হাজবেণ্ডৰ কাৰণেহে লৈছো দেই মোৰ কাৰণে নহয় মোৰ কাৰণে অলৰেডি আছে মই মামাৰ ইউজ কৰি আছো বাৰু সানস্ক্রিন তো এইটো এটা লেকমি সানস্ক্রিন SPF এটো কিমান হয় জানো এটো টেগটো গুচাব লাগিব এটো SPF হেৰি হয় 50+ এইয়া এটো গুচাব লাগিব গুচোৱাই নাই এইটো মানে ইউজ কৰা হোৱাই নাই যে সেইটো কাৰণে আগৰ কেইটাই খতম হোৱা নাই ন সেইকাৰণে আৰু লেকমি হয় বহুত ভাল হয় মেবি এইটো বহুত পুৰণা হয় বাৰু দেই নেক্সট আৰু আপোনালোকৰ লগত বহুত ধুনীয়া বস্তু দুটা শ্বেয়াৰ কৰোঁ সেয়া হৈছে এয়া চাওক পার্পলৰ মিনি লিপষ্টিক
আপনালকে কোনবা কোনবা সাকে তো সেই ফালবা মুক অভিয়ে ছাই আছে হেক তাবিছত এয়া আপনালকে সাকে ইউজ কৰিছে বহুতে পার্পলর মিনি লিপস্টিক বহুত ভাল হয় পার্পলর লিপস্টিক গিতা পার্পল এটু ব্র্যান্ড টুর পরাই এটু লিপস্টিক টু হেৰি কৰিছো নামটোই হয় পার্পল মিনিজ বুলি লিখা আছে ইয়াতে আৰু ইয়াৰ প্রাইসও বেছি নহয় বহুত এফোর্ডেবল হয় प्राइस तो इते 225 लिखा से 225 लगा 100 समथिंग लैसे और पार्पल एनी टाइम मैंने जैसे ऑफर दिए थके लगभग पे तार और मैं यार शेडकटा अपना देखा दीम और मैं यार जो शेड नम्बर जो आसे मैं अपना श्योर शेयर करम बारू 213 लिखा से शेड नम्बर और मैं अपना देखा दीसू हाँ हाथ लगे पे तीनक गम पा यार कलर तो आरो बहुत सॉफ्ट है लगाले मैंने बहुत भाल लगे लगाए भाल लगे मैंने सब यू देखिसे ना मैंने पूरा रेड ना चॉकलेट कलर ना तेनका बहुत धुनिया एटा कलर है बिराद मैंने धुनिया आरो लगाले जे बहुत धुनिया देखे मैं जेतिया एटु लगाम न केतियाबा एदिन लगाइसु मैं जस्ट आरो नेक्स्ट टाइम मैं जदि केतियाबा लगाउ न हो आपनाक लोगक मैं कोइ दिन जे मैं एटु लिपस्टिक लगाइसु बुली आपनलिया एटु किनिबो पारे बहुत धुनिया हो आरो बहुत ভাল प्राइसत आपनलके हेनेकाटा लिपस्टिक पाइ जाबो आरो एवरटा मैं लैसिलु एटु होइसे अपन पिंक कलर हय मने पिंक कलर न्यूड कलर एबिलाक बहुत ভাল लागे लिपस्टिक एटु एटा इयर शेड नंबर 28 लिखा आसे पड़े तो बक्स तो पड़ गो सब कलर तो कैसे मैं धरव पासे ना नजान और यू कलर तो देखिले और मैं नेक्स्ट डेट लगे देखा दीसू सब देखिसे इतना आपलोलें केमेरा हूँ रेड कलर धरव पे ठीक ना धरव पा ना रेड कलर लगे सगे कि एक्जेक्टलि रेड ना पिंक है हाँ आरो आगर कलर तो जो देखा लिपस्टिकर सीट मैं हेरी नहय मेरून नहय चॉकलेट कलर नहय तेनुका नहय एटा मैं कि कम पिंक निचना अलग न्यूड निचना तेनेका टाइपर कलर है आरो नेक्स्ट नेक्स्ट होइसे मैं पार्पलर पर जेहेतु बस्तु लये थाको आरो पार्पल मैं एनेकुवा हय আপনালকে যদি বেসিকে বস্তু লৈছে তেতিয়াহলে তার পিছত আপনালকে মানে ফ্রি গিফট পাব পারে বহুত কিছমান মানে ফ্রি গিফট থাকে তাতে পার্পলৰ পৰা তো মই এটো ফ্রি পাইছিল সব লিপ বাম হয় আৰু এটো ইমানেই ভাল তাতে পার্পলৰ হয় লিপ বামটো কেনেকে দেখি ধা পৰিব ঠিক নে এ হব দিওক আৰু তো আপনালকক মই এটো দেখাই দিছো লিপ বামটো মই ইউজ কৰি আছো বাৰু 3 দিন 4 দিন মানে হল মই ইউজ কৰি থকা সবসুন ইয়াৰ এটো ইমান ধুনিয়া यार कवर तो इमान धुनिया आरो एटु एनेके ओपेन करे आरो एटु हय लिप बाम तो बहुत धुनिया हय लगाबर कारणे आरो यार स्मेल तो बहुत धुनिया हय एनेका नहय जे बेया बोली एबुर आपनलके यूज करिबो पारे हां लिप बाम एटु माने कि होरला सेलि बिलाके हेरि यूज करिबो पारे लिखाय आसे चाइल्डहुड बेस्ट लिप बाम आरो एटा मैं गिफ्ट पाइसिलो फ्री हय बिलाक एटु सगे ट्राई करने दिसे आरो यूज करिबो सबो कारण तेहे मैं नेक्स्ट टाइम एबु किनिम न आरो एबु मोर कोनो प्रमोशन करार नहय हां एबु मय जे किनिसु आपनलकर लग शेयर करिसु जाते मय एबु ভাল পাও কারণে আপনলকর লগ শেয়ার কৰিছো আৰু যাতে আপনলকেও যদি বিচাৰে এবু প্রোডাক্ট তেতিয়াহলে অবভিয়াসলি কিনিব পারে যদি মোর স্কিনর টেনুবা টাইপৰ হয় আপোনালোকৰ স্কিন মোৰ স্কিনটো গৰম দিনত বহুত অইলি আৰু ঠাণ্ডা দিনত অকমান ড্রাই হৈ যায় মানে টেনুবা হয় আৰু এই গৰমত বহুত বেছি অইলি হৈ যায় আৰু এইটো নহয় এটা শ্যাম্পু হয় কেনেকে দিছে জানো মই যে পেকেটটো পেকেট হয় আৰু এবোৰ এটকে দুটকে শ্যাম্পু বিলাক যে থাকে টেনুবা টাইপৰ পেকেট এটা দিছে কি কি দিছে মই নাজানো দেই খুলাই নাই মই বাৰু এটো এদিন ইউজ কৰি চাও আপোনালোকৰ লগত মই শেয়ার কৰিম বাৰু যদিহে মই এটো ইউজ কৰো ভালকক তেতিয়া কম আৰু এতিয়াটো ইউজ কৰাই নাই তো কেনেকেনো কম হয় না ভাল নে বেয়া হেতু আৰু এন্টি হেয়ার ফল শ্যাম্পু বুলি লিখা আছে ইয়াত হে আৰু মই এইকেইটা বস্তুৱে লৈছিলোঁ
আৰু ঠিক আছে যদিহে আপোনালোকে ভাল পায় তেনেহলে এইটা প্ৰডাক্ট আপোনালোকে কিনিব পাৰে মই লিংক আপোনালোকক ডেসক্রিপশন বক্সত দি দিম আপোনালোকে চাই লব আৰু হেতে পার্বলত সকে ডিসকাউন্ট বিলা দিয়ে থাকে এতিয়াও সকে 15 আগষ্ট যেহেতু আহি আছে তো তাৰ কাৰণে সকে দিছে নেকি মই এক মিনিট চেক কৰি দিছো হ্যাঁ চাইছো দিছে নেকি বহুতে পার্বল অ্যাপটো ইউজ কৰি সকে সালি বিলাকে তো ইউজ কৰি সকে মেবি ইনডিপেন্ডেন্স ডে 15% অফ দিয়ে আছে 12 আগস্ট পৰা 16 আগস্ট লৈকে এয়া সব মই দেখাই দিছো আপোনালোকক এয়া কেনেকৈ ধৰিব পাৰিব জানো মই আপোনালোকক বেক কেমেৰা দি দেখাই দিছো এইটো সব দেখিছেনে পার্পল হ্যাপি ইন্ডিপেন্ডেন্স ডে 15% অফ লিখা আছে ইয়াত মানে অফ চলিয়ে থাকে বহুত বস্তু ডিসকাউন্ট আৰু এই মাত্র মই জাস্ট রিল কেটামান বনালো আপোনালোকে মোৰ ইনষ্টাগ্ৰাম হেণ্ডেলত গৈ পিনি চেক কৰিব পাৰে আৰু যাৰ যাৰ মানে ইনষ্টাগ্ৰাম আছে আৰু মই তলতে ডেসক্রিপশন বক্সত মোৰ লিংক দি দিম মোৰ ইনষ্টাগ্ৰামৰ কেনেকে কি আছে মানে হেয়া মই দি দিম আপোনালোকে চাব মোৰ রিলস গিলে তাতে দেখা পাব আপোনালোকে আৰু এতিয়া কেইটা বাজিলে হ্যাঁ 3টা বাজি পাৰ হৈ গ'ল আমি অলরেডি লাঞ্চ চেঞ্জ কৰিলোঁ বাৰু কেতিয়াবাতে আৰু মই ৰিলছটো মানে আগবেলাতে বনাম বুলি ভাবিছিলোঁ কিন্তু অভিজিত মানে বাহিৰলৈ যাব লগা হ'ল যে অফি সেইটো কাৰণে আৰু সি বনাই দিব নোৱাৰিলে তো মই ষ্টেণ্ডাল লৈ পিনি বনালোঁ আৰু সি বনাই দিলে বেছি ভাল হয় আৰু এটা জেগাতে বনাব লগা নহয় যেনিবা অলপ বেছি ভাল হয় মই যেনেকৈ বিচাৰোঁ তেনেকুৱা হৈছে আৰু বাট একো নাই সি নাই তো মই আৰু ষ্টেণ্ডাল লৈ বনালোঁ আৰু তো ৰিলছ বনালোঁ কেইটামান আগফালে আৰু এতিয়া 3টা বাজি গ'ল আৰু বহুত গৰম উঠি গ'ল একদম ৰিলছ বনাই মেলি আৰু মই আজি এয়া ড্ৰেছ এটা পিন্ধিছিলোঁ এনেকুৱা হয় বহুত ধুনীয়া এইটো পেৰত গ্ৰীণ কালাৰ হয় দেখিছে নহয় কালাৰটো কিমান ধুনীয়া লাগিছে নহ'লে মৰম লগা হয় কেনেকুৱা লাগিছে আৰু ৰিলছবিলাক চাব আপোনালোকে কেনেকুৱা পাইছে ক'ব মোৰ ৰিলছ আৰু ফেচবুক হেণ্ডেল মই আপোনালোকক দি দিম ডেছক্ৰিপশ্যন বক্সত আৰু ইনষ্টাগ্ৰামত দি দিম আপোনালোকে চেক কৰিব মই তাতে ৰিলছ মাজে মাজে বনাওঁ আৰু মোৰ তাতে আপডেটবিলাক ডেইলি আপডেটবিলাক মই কিছুমান দি থাকোঁ তাতে চেক কৰিব পাৰে ঠিক আছে এতিয়া টাইম হৈছে 5টা বাজিবলৈ হ'ল আৰু আজি আহিছে ঘৰত ভণ্টি আৰু অভিও আহি পালেহি এই মাত্ৰ আহি পাইছে আৰু তোমাৰ বহুত বেড হেবিট হেয়া চোৱা ৱাৰ্ড্ৰব খুলি থয় ৱাৰ্ড্ৰবৰ ড'ৰ সদায় অভিয়ে খুলি থয় এইটো তাৰ বহুত বেড হেবিট হয় বস্তু আৰু এনেকে এনেকে খুলি খুলি থৈ দিয়ে আৰু মই আৰু বিচনা টাৱেল পেলাব তিতা টাৱেল সব মানে বহুত বেয়া বেয়া হেবিট আছে মই আপোনালোকক যাম সব কম আপোনালোকক আৰু আমি এতিয়া এয়া সামোচা অভিয়ে লৈ আহিছিলে বেগ সামোচা সামোচা আৰু এইটো কোল্ড ড্ৰিংকছ ফেন্টা খাইছো আমি 3টা একেবাৰে বহি মেলি বিচনা আড্ডা মাৰি মেলি একদম পুৰা সামোচা খাই লওঁ এনজয় কৰো আৰু আপোনালোকক পাছত লগ পাম ব্লগটো ইয়াত আমাৰ খানা এইমাত্ৰ মই গ'লো মিঠাই আনিবৰ কাৰণে কিয় গৈছিলোঁ মোক কম বাৰু আৰু মই এতিয়া গেটখন মাৰি লওঁ ইমান গৰম উঠিলে ন পটচে ওলাই মেলি গ'লোঁ আৰু স্কুটিখন লৈ আৰু হেলমেটটো থলোঁ মিঠাইটো লৈ ল'লোঁ এইয়া আৰু এতিয়া মই ভিতৰলৈ যাওঁ ভালকৈ বহি আপোনালোকৰ লগত কথা পাতি আছোঁ গাইজ মই আহি পালোঁহি এতিয়া ঘৰ আৰু মই এতিয়া নহয় 7টা বাজিলে মই পটককৈ মানে ওলাই গ'লোঁ স্কুটিখন লৈ অকলেই গ'লোঁ অভি শুই আছে এইটো তাক মই ডিষ্টাৰ্ব নকৰিলোঁ আৰু মই অকলেই গুচি গ'লোঁ মিঠাই অকণমান আনিবৰ কাৰণে তাৰমানে কি আজি আমাৰ ডিনাৰ ইনভিটেশ্যন এটা আছে হাঁ আমাৰ ওচৰৰে হয় আৰু দাদা আৰু বা নহয় চৰি বৌ হয় দাদা আৰু বৌ চিনাকি হয় আৰু বহুত ভাল তেওঁলোকো আমাৰ ঘৰত আহিছে আৰু আমিও যাওঁ বাৰু মাজে মাজে যোৱা হয় আৰু তো আজি আমাক ডিনাৰ মাতিছে সেইটো কাৰণে ভাবিলোঁ মিঠাই অকণমান লৈ আহোঁ আৰু ঘৰলৈও অলপ লৈ আহোঁ কিবাকিবি আছিলেও যে সেইকাৰণে আৰু লৈ আহিলোঁ আহি মেলি মানে ইমানে ট্ৰেফিক নহয় মোৰ হাতখন বিষাই গ'ল আৰু স্কুটি চলাই পিনি হাতখন বিষাই যায় আৰু মোৰ মানে এইকেইদিন কি হৈছে মোৰ বুঢ়া আঙুলিটো বিষ হৈ আছে কিবা হাৰ্ডি বিষ নে কি বিষ হৈ আছে নাজানো দেই বৰ বেছিকৈ যদি আৰু বিষাই থাকে তেতিয়াহ'লে চাগে ডক্টৰ দেখাব লাগিব আৰু পূৰা মানে বিষ হৈ আছে নাজানো কেলৈ তাৰপিছত সেয়াই এতিয়া গৈ মেলি আহিলোঁ
इतना मैं आपको चाह तह बना कारण इतने क्या चाह खाए ना और शु उठा ना उठे सके भंटीओ शु आसे सबे मैं शु आस मैं इन विचनते पड़ी अथनते तपते गई और भाई चिकेन आनीम क्या आनीम ता दुकान बंध आम मैं जोखों पर लो आम ऊरते थके गेटते कि बंध दुकान सीकार चिकेन अनाओ नल कई खाम मैं भंटी कारण आनिले आज भंटी आ तो ठीक है तेनाली पास आपलोर कथा पातीम चाहिए ब्लग तो एवरीवन एतिया देखिसे आमी रास्ताते गई आसो राति आंधार और एतिया आठटा बजिले आठटा बजि गल और मैं रवि गई आसो आपनालोक जे कैसिलु राति आमार इनविटेशन टा आछे डिनर तो तालेके गैछो दादाहतर घरले उसरते जे बेसि दूर नहय हेतु कारणे खोजकाहि गैछो आरो ठीक है आपन चाय थी भिडि और इतना गई लो बी तक गई पे मैं भिडिओ करूँ ने नकूँ सो देखा जा नक पास भिडि एंड करम इतना आम मैं इविनिंग को गईकार खोज काढ़ गई लो तैयार और आज आम डिनर इनविटेशन आसे बोली कैसी तो यो देखी से ना जयदा हाँ आप ची कर जयदार जयदार एट इन्स्टाग्राम यूट्यूब हेन्डल आपको मैं डेसक्रिप्शन बक्स लिंक तो दीम बार सबसक्राइब कर और ते अपने जयदारो बहुत किसान भिडिओ देखे पा और ये जयदार वाइफ है दीपाली बो है बो खाने बहिसे आम मैं अलरेडी टेबल बहिल देखिसे ना इन धुन खाना बना से और इतना खाओ और खाने बहिफे आज इतना टाइम 10:30 हो गल न 10:30 हो गल और इतना खाने बहिश ठीक है इतना खाई लो बार बाकी आपको खुआर पिछड़ा लग पाई आसो चाहिए ब्लग तो बाय बाय हे गाइस डिनर कर मिली उठिल टाइम तो बजे चुन तुम मोबाइल इतना एगार बजे पार हो गल एगार पंदर हो गल और आम डिनर कर मिली हो गल आम सबरे आम दादाजन घर आरो इमाने धुनिया डिनर बना से मैं कि कम मैं बहुत टेस्टी और सबसे इंटरेस्टिंग कथा तो मैं अपना शेयर करूटे मैं आजिले ना मटन खा पा ना हाँ मटन मैं मैं लाइफ खाए पा ना जो सौते के खासी मैं मन ना दीपा मैं मैं जना बुझा हलो मैं तैयार मैं मटन एकदम खा पा ना और आज मैं फार्ष्ट टाइम कारण मटन खासी और इमाने टेस्टी बना से ना बोए इमान भल लगिले बहुत मैंने इन कष्ट इन गरम इन धुनिया खाना बना से न तो मैं मैंने भाविलो कि मटन तो ठीक है मैं एक पीस ट्राई कर लाइफ तो मैं ट्राई कर सालों एक मैं नागिले मैं मटन खासी चिकेन खा निचि लगिले और मैं बहुत बेसि भल पाल ना मटन तो खा पे बहुत धुनिया बनाले और बहुत भल लगे मैं और मैं बहुत मैंने कैसा मैं नेक्स्ट टाइम एबार ट्राई कर घर बना पे मटन तो और मैं बहुत रेसिपी सुधी लम केने के बना से तो मैं जो मैं जैसे मैं मटन तो बनाओ ना अपने लगता श्योर मैं शेयर करम कारण मोर फर्स्ट टाइम मैं मटन बनाम मैं फर्स्ट टाइम कारण तो तुम खा के लगे क्या मैं खा बहुत भल लगिले स्पेशल चिकेन एंड मटन बट मजदूर कम तुम सजा मटन बनाओ श्योर प्रमिस प्रमिस जस्ट कैन नेवर ब्रेक बहुत मैंने मटन बनाले चिकेन बनाले पनीर गुटेखी बहुत भल लगिले खा इन धुनिया डिनर हो गल नमार कारण बहुत भल लगिले दी और यूट्यूबर जरिए मैं ब्लगर फल मैं बोर दादाले मैं बहुत बहुत थैंक यू इन धुनिया डिनर इनविटेशन दियार कारण खा बहुत भल लगिले मैं और अभी बहुत भल पाल खा ठीक है तैयार और এতিয়া অলপ পাছত আৰু ঘৰে যাম আৰু আমি অলপ দেৰি ৰেষ্ট লৈ লও অলপ ৰখি লও তাৰপিছত আপোনালোকৰ লগত পুনৰ লগ পাম আপোনালোকে ব্লগটো চাই থাকিব হে গাইজ আমি ডিনাৰ কৰি মেলি এতিয়া ঘৰ আহি আছো পাইছোহি আৰু এইফালে আহি আৰু ডিনাৰ কৰি বহুত বেছি ভাল লাগিলে আমাৰ ইমান ধুনীয়া খানা বনালে ন আৰু সো গাইজ মই ভিডিওটো ইয়াতে এন্ড কৰিবলৈ লৈছো আৰু বেছি দীঘল নকৰো
रास्तार मजते पाई घर ये आसे और सो भिडि जो भल लगिले प्लीज लाइक शेयर एंड सब्सक्राइब कर और जो मोर मोर ब्लग नतुनक क्लीज सब्सक्राइब कर बेल आइकन तो दबाई दी जो मैं जैसे भिडिओ दूँ अपने नोटिफिकेशन पा जाए सो आजिले आजिले बाय बाय गुड नाइट गाइज बाय दिया बाय बाय।